সকলোকে এটা ব্যস্ত চান্দেলে স্বাগতম জনাইছোঁ। ব্যস্ত এইকাৰণে কৈছোঁ কাৰণ আজি মোৰ পৰীক্ষা ডিউটি আছে। উপায় নাই, পৰীক্ষা ডিউটি আছে যেতিয়া যাবতো লাগিবই। আৰু কাৱৈ মাছ লোৱা হৈছিলে, লগতে মাগুৰ মাছ কেইটামানো লোৱা হৈছিলে। এতিয়া বাছিব লাগিব, মাগুৰ মাছটো বাৰু যেন তেন, কিন্তু কাৱৈ মাছ বাছাটো বহুত কষ্ট দেই। আৰু আমাৰ বাৰীতে এজোপা নৰসিংহৰ গছ আছে, তাৰ পৰা পাত কেইটামান ছিঙিলোঁ। আজি ভাবিছোঁ নৰসিংহ আৰু ভেদাইলতা দি পেলাই তৰকাৰী এখন বনাম। ওচৰৰ বৌজনীৰ পৰা ভেদাইলতা আনিলোঁ, সেয়া বনাম আৰু। এতিয়া এইজোপা কল দেখিছেনে, ইমান ধুনীয়াকৈ কলথোক লাগি আছে। আৰু এইজোপা হৈছে অমিতা, অমিতাজোপা লোমালোমে লাগিছে, খোৱা নাই এতিয়ালৈকে। যদিহে বান্দৰে নাখায় খাবলৈ পাম আৰু। এয়া নৰসিংহ আৰু ভেদাইলতা ধুনীয়াকৈ গুচাই কৰি ল'লোঁ। ডাইৰেক্ট কেৰাহীটোহে দেখাইছোঁ আৰু উতলি আছে তৰকাৰী, মাগুৰ মাছেদি বনাইছোঁ। আৰু ওলকচু আৰু কৰদৈ টেঙা দি পেলাই ধুনীয়াকৈ এখন তৰকাৰী বনাইছোঁ। আৰু এইফালে হৈছে ডোন শাক আৰু খাৰ, মাছ দুটা ভাজি ল'লোঁ, লগতে লাই শাক অকণমান আছিলে সেইখিনিও ভাজিলোঁ। এতিয়া থালিখন সজাইছোঁ, থালিখনত আছে ভোট জলকীয়া এটা, ভজা মাছটো, লগতে লাইখিনি দিছোঁ, লাই শাকখিনি। আৰু এইফালে আছে আপোনাৰ ওলকচু আৰু কৰদৈ তৰকাৰী, এইখিনি হৈছে ডোন শাক আৰু খাৰ, আৰু এয়া হৈছে ভেবেলিলতা মানে ভেদাইলতাৰ তৰকাৰী। সম্পূৰ্ণ এখন অসমীয়া থালি আৰু বনাই কৰি খাই কৰি ধুনীয়াকৈ লৰালৰিকৈ আহিছোঁ। আহি পেলাই পৰীক্ষা দেৰিয়ে হৈ গৈছে, মানে লৰালৰিকৈ চুবাই আহিছোঁ আৰু এইফালে পৰীক্ষা দিবলৈ সোমাই গ'লোঁ। আজিলৈ আহোঁ, পুনৰ এটা নতুন ভিডিঅ'লৈ আহিম। বাই বাই।